আছে বাৰু, ভালকৈ চাওকচোন। ৰবা, ভালকে খুই লওঁ ৰবা। এই মানুহটোৰ পৰা আৰু উপায় নাই আৰু দেই। হেৰি, উঠকচোন উঠক, ভিতৰলৈ যাব লাগে, উঠক পুখৰাম উঠক। চাওঁ বলক, কি যে হব নহয়। চাওঁ, বহক এইখিতে বহক। এই মানুহটোৰ পৰা আৰু মই মৰিলেহে যদি আপোনাৰ শান্তি হয়। হয় নেকি, বেয়া কথা। আপোনাৰ চিন্তাই চিন্তাই মোৰ আয়ুস কমি আহিছে আৰু। আপোনাৰ এতিয়াও টোপনি ভঙাই নাই নহয়? ৰ'ব, মই এতিয়াই টোপনি ভাঙি আছো। ইয়াত খুলে একো অসুবিধা নাই, ঘৈণীৰ গালি শুনিব নালাগে, চাৰিওফালে চাইলেণ্ট, আৰু বেডৰুম আৰু বাথৰুমৰ মাজত একো ডিফাৰেন্স নাই। আপোনাৰ যিবোৰ কাণ্ড নহয়, ওচৰ চুবুৰীয়া মানুহৰ ওচৰত মোৰ সকলো সন্মান শেষ। ক'ব নাই, মোক কথা এটা কওঁ দেই। ৰাতিটো বাথৰুমত শুই মই মানে এটা কথা শিকিলোঁ, মানে অভিজ্ঞতা। মানুহৰ ঘৰ এখনত যেনেকৈ ডাইনিং, কিটচেন, বেডৰুম এইবিলাকৰ প্ৰয়োজন আছে, ঠিক তেনেকে বাথৰুম ইজ অলছো ইম্পৰ্টেণ্ট দেই। বাথৰুম ইজ নট অনলি এ বাথিং ৰুম, বাথৰুম ইজ অলছো এ কাইণ্ড অফ বেডৰুম। এম আই ৰাইট? মনে মন থাকক, এতিয়ালৈকে নিচা ফটাই নাই নেকি? বলক ভিতৰলৈ। ঠিক ঠিক, তেনেকে ঠেলা আচা নকৰিবা, ওচৰ চুবুৰীয়া দেখিলে বেয়া কথা হ'ব। সন্মানৰ কথা আছে বৰ্ণা, স্বামী মানে দেৱতা। হেৰা, আপুনি দেৱতা, আপোনাৰ মহিমা অপাৰ, আহক ভিতৰলৈ। অকণমান বেছি হৈছে নেকি? মানুহে কয় লাও সদায় পাতৰ তলত, ঘৈণী বস্তুটো কিন্তু বৰ বেলেগ বস্তু। হ'ব ব'লক, হ'ব ব'লা। অঁ, তাৰমানে মই কোৱা কথা সকলো পাহৰিলে। অঁ, আনকি তেওঁ মোবাইল ফোনটো ৰাতিপুৱা পানী বাল্টিঙৰ ভিতৰতে পাইছো। ৰাতিটো পানীত ঘূৰি থাকিলে ক'ত মোবাইলে কাম কৰিব বাৰু? সেইকাৰণে ফোনটো চুইচ অফ। অঁ, এৰা দে, এতিয়া পাৰো ভাবিছো মানুহটোৱে যি কৰে কৰি থাকক, মই আৰু মিছামিচি চিন্তা কৰি একো লাভ নাই। পিছে তোৰ সমস্যাটো তাকেইতো। এটা কাম কৰ, মানুহটোলৈ আশা কৰিব নালাগে, মোৰ হাতত টকা 5,000 আছে, কিন্তু বাকী 5,000 হয় নেকি? তেতিয়াহ'লে সেইকেইটাকে দিয়ক, বাকীকেইটা মই ক'ৰ পৰা যোগাৰ কৰিব পাৰোঁ চাওঁ। তথাপিও তই টায়াৰক এবাৰ লগ ধৰিবি, কিজানি তোৰ কাৰণে থৈয়ে দিছে বা, এইবোৰ মানুহৰ কথা ক'ব নোৱাৰি নহয়। হেৰি নহয়, মই যে তোক 5,000 দিম, তই টায়াৰক নক'বি, ৰ মই লৈ আনোগে। হ'ব দিয়ক। আব্বাক কৈ দিব পৰা হ'লেতো ভালেই আছিল, কিন্তু বেমাৰটো জনাৰ পিছত মানুহজন ভাগি পৰে বুলিহে। সেইটোতো হয়। আচ্ছা, ৰোগীজনে নিজৰ বেমাৰটোৰ বিষয়ে জনাটো দৰকাৰ, সেইমতে তেওঁ সাহসীও হ'ব লাগিব। আব্বাৰ অসুখটো অসুখেই, কিন্তু ঘৰখনৰ কিছুমান কথাই গোটেই ঘৰখনকেই চিন্তাত পেলাইছে।